এলাকায় আগ বড়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি টিভিএস আপাচি আরটিআর জুনিয়র হর্লিক টিভিএস জুপিটার জাদা কা ফায়দা সফোলা অ্যাক্টিভ আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। জয়াক আমি কিবা বুঝে আছো, আপনি অক্ষুত বুঝাব পাল্লা কই? কিয়া পুদেশ্বরদার লগত বন্ধু হই সোমাই গেলে পাল করলে তো নহব, ও গোটাই পানিত খাই থাকা আন কথা হব কি খুলব দিয়ক? আমি চাইরো লগ গেলে মহিলা আয়োগখানকে ভালকে খুলু। এ বলাদ, এ বলাদ, এ তই লাজান নাপা হা? মইনা মানুহ হই তই মহিলা আয়োগৰ কথা ক? আউ বিয়া নামাৰ যে কথা কৈ থাকে মাই, কত উঠি থাকে আ বিয়া? বিয়া নামলিহে বিয়া হয়ে কত উঠি থাকে সেইটো কথা হে আজি গেলি মই বুঝি নাপলো। দেখিছি অজনের মাছটো ও পাঁচ টুকরা কৰিছিল, মস্ত মস্ত টুকরা, পেট এক টুকরা মাছে দি পেট ভরে গেছি, এক টুকরা ডিপ্রাক গেলি ধরে দিছি, ও কেয়ার পায় তিন টুকরা মাছে এটি মুরাদুও খাইছি। ফেস টু ফেস বহি লই কথাই পাতিম, জরুরি কথাটো এনেও আছা, আমি অদরকারী কথা অকনকে পাতিব পাও। অদরকারী কথা? ভোলার রহমান বদমাস নাই হ্যাঁ, কি করলা? নামার কিবা ভুল বুঝাবুঝি হয়েছি, ভোলাই তো কথাটা বয়াকে হুমে দিছে গুরু। মূল কথাটা কোয়াই ফল সবার কিবা বকি আছা হাই, কিবা কথা গুরু মুখ গেলি খং করবা পারে, মুখ জটাবাত খুলি ফরমাইট পাত দিলা কায় গুরুই? কিয় করো দেখো হ্যাঁ ভুল বুঝাবুঝি, গুরু জটাবাত মারি দিলাক মোর গাত, জটাবাত যাই পড়িল কুকুরের গুড়, সি জটাবাত আনি দি ফুট ফুট মানে ও জটা ধোয়া কম বলি কুবা কুবি কে ফুটিয়ে গেল হি ফল। তারপিছত মই হে জটাবাত ধুই দিলু, ও ইতাও জটা ভিজি আছে ফুকয় নাই ফল। হাও ও হেতু ভোলা আহি আছে, আই ভাই রক কাকো জটা মারবো? ও র এবারও যদি গোবারত পরে নিভিজা পেট মারবো, ই পেটও ধুই দিব। ওই দোপার ভিজা জটা পিনি থাকতে লাগলি জ্বর হবা পারে আই ফল। ও গুরু বই আছে গুরু, কুকুরের গুড় আগে জটাবা ধুই না থাকে কে বলালি? আরে নয় মই ধুই দিবা খুঁজছিল। আই মনে মনে থা হোক দেখ তো মিশা কথা কবা আইসা তো খাজি রব ও গুরু রব রব আই তামিজ আই জটা পাক লয়া। আই তামিজ আই জটা পাক তার গাত পছিনা বায়া প্রস্তুত পড়িলাই লক পেকট পছে দিয়ক। আই থক এটো রাস্তা, রাস্তায় গৈ হয়তো চক চকৰ পৰা বাওঁফালে ঘূৰি এক দুই তিনি চাৰি চাৰি নম্বৰ প্লটটো, প্লটটোৰ হিচাপ এবিঘা আঠ লেচা, জোখত ওলাই গৈ চাৰি কথালৈ দুই লোচা কম, মুঠ এক কথা দহ লোচা, ডেৰ কথা মাতি কম। এতিয়া ডেৰ কথা মাতি ক'লৈ গ'ল? এইবোৰ প্ৰশ্ন উত্তৰ দিব কোনে? এই মহেশ মণ্ডলে। বাৰু কি কৈছি হে তে? এই ৰবা একেবাৰে মাথাস্থা খাৰাপ হৈ আছে। কিয় হে? এতিয়া মানে সেই এবিঘা আঠলোচাৰ এটা প্লট, এতিয়া সেই প্লটটোত চাৰিসীমাৰ প্ৰায় আঠ দহটা প্লট জোখা হ'ল, চবৰে মাটি ঠিকে আছে, কিন্তু এই প্লটটোৰ প্ৰায় ডেৰ কথা মাটি ভিনিছ কোক গেল, সেইটোতেতো মাথা নষ্ট হৈছে। এতিয়া সেই ডেৰ কথা মাটি উলিয়াবলৈ গৈ এই ওচৰে পাঁজৰে তিনি চাৰিখনমান গাঁও জুখিব লাগিব যেন পাইছোঁ। তই কিবা কবি দেখ কি হ'ল? এটা গুৰুত্বপূৰ্ণ কথা ক'ম বুলি ভাবিছিলোঁ। কি কথা নো কচোন? মই কালিলৈ ঘৰলৈ যাওঁ। কিয়? দৰাই মোক চালে মই দৰাক চালোঁ, এইবোৰ পৰ্বতো শেষ, এতিয়া ইয়াত বেকাৰ মইনো কিয় থাকোঁ? মা দেউতা আছে, আপোনালোক আছে, আটায়ে মিলি বিয়াৰ দিনবাৰ ঠিক কৰে, আয়োজন কৰে, যি কৰে কৰি থাকিব। বয়া কথা কোনাই তাই? হয় হয় তই গৈ দাদা আৰু নবক পঠিয়াই দেখি, মিছা মিছা দেৰি কৰি থাকিলে লাভ নাই, সোনকালে বিয়াৰ দিনটো বাৰু মই ঠিক কৰি পেলাম, যা বল মাই ভিতৰত বল আহ যা।
ওমা কি কছি দেখা নাই কি কছু কিয়া হইল কথা এটা আলোচনা করো রব মাইদিয়ার কবাদ হাহে অ নাই কি কথাই মোর বহু ধার হয়েছি হে কি কলি অ ধার হয়েছি বহুত ইতে মাইদিয়ার কলি তো খঙে করব ইমান ধার কে লগে সব বলি গালি না পড়ব পাইরব তো মানুহ হপ্তে ইচ্ছাই ধার করবা লাগে কত ধার করলি তই কার ধার করলি খাঙু আই ধার হয়েছি ডক এখেত নহা হল না কি হাং হয় ধার করলি সুতক লাগি পয়সা ধার কইছা নাকি মানুষ ধার নহয় হে মাই গহাই ধার ও গহাই ধার মানুষ ধার হলি গালি পারি গেলই নিদলিও নাই গহাই ধার তো মারবে লাগব হয় না মাই নরা গহাই ধার নেদাকে থাক পায় নরা পাছে কি কি ধার করলি মাই দিয়া ন দিনে দুটা ধার বুড়া বাসুদেউ তাতে আহান থকি আর আহান মালকুচি শ্যামরায় মন্দিরও দিবা লাগব তো দে যে রাতে গেলে মাইদিয়ার ঘুরি নাহিল বাল্যাসে আমার চরণ ভাবি দিগাল দিলু মাই সাবা আমাক বাপ্পা ও এত ধাতু আরো রাখা নরা আরো আছে রব ও দি গেলির বিষ আরি পূজাত আহান থগি চক বাজারৰ নদীর মুখত দুখান থগি আরো পাল্লি বেলচরের দেওয়ালত আহান হরি হরি কপাল বড় কঠিন জায়গার ধার হয়েছে এ মাই আরো লাস এটা আছে রব ও ঘরত আঘাত দিয়া পুঁথি পড়িম বলে শুয়েছিল মো খেগলা আকো নুসুধবি বাবার লগত আলোচনা করি যি করা কইবি মোর এই খোপা ধারর উৎপাদত তো পুতেরে ঘুরি আইছি যি করা করবু মোর ক তুম কলো উফ কৃষ্ণ কালি ভোলা দাদাই মোক মস্ত গালি দিছে আকলাই মোক নহয় দকচোন চুনিতা বাইকো বেধুম গালি দিছি দিছি দকচোন ভালৰ কাৰণে দিছি হাজাৰ হওক ভোলা দাদা মস্ত মৰমীয়াল মানুহ মৰমতে দিছি ভালৰ কাৰণে দিছি কি ভালৰ কাৰণে বা গালি দিলে সেইগিলা বহুত কথা দক চুটি এটা কোক গেলে কাম আছে বুলি ওলাই গ'ল দেখোন অ উভতি আহিলি যে হাই মোবাইলটো এৰি থৈ কৈছো কথা পাতিছা মোৰ মস্ত দুখ হৈছে দক দাদা কালি ভোলা দাদাই সুনিতা বাই আৰু মোক বেধুম গালি দিছে কিয় বন্ধুত ধৰি বুধেশ্বৰৰ কাৰণে মই আকৌ কি কৰিলো মোক আপোনাৰ কাৰণে আৰু কেৰপাদাৰ কাৰণে সুনিতা বাইক গালি দিছে মুঠতে আমি গালি খোৱাৰ মূল কাৰণ আপুনি আৰু কেৰপাদা পাগল হৈছা নেকি যা এটা কথা কৈ নাথাকিবা ঐ বৰলা তই এপা যা এই প্ৰলাপবোৰ শুনি থাকিলে তোৰ দেৰি হৈ যাব ৰ মই আচল কথাবিলাক জানিব লাগিব তই আৰু কেৰপাই কি এনে ডাঙৰ কাম কৰিছ যাৰ কাৰণে ভোলাই তেওঁক গালি পাৰিছে বেলেগ একো নহয় মই এখেতক গেলি আৰু সুনিতা বাই কেৰপাদাক গেলি ৰখি ৰখি বুঢ়া হলো টাইম গেলা এনাই নষ্ট কৰছো এগিলাখান কাৰণতে গালি দিছে একেবাৰে জেনুইন কচ মোৰতো ক'বলগীয়া একো নাথাকিলে বাৰু আৰু ৰখা ৰখি গেলা এৰিলো দক বন্ধু যা তা চলি এটা চাই বিয়া হৈ যাম যা তা চলি মানে ধৰি লওক এৰপেৰে মই গুৱাহাটীক যাম সৰু গাড়ীত এ চি চলে যাব পাৰিলে আৰাম ইমানো শক্তি নাই দকচোন বাছ বা ট্ৰেইনতে যাব লাগিব বাছ ট্ৰেইন আকৌ নাপলি মালটানাত ৰাখো ধলিও যাম উপায় নাপলি ৰোলাৰত হলিও যাব লাগিব তহঁতে কি নিজকে চেফ বুলি ভাব নেকি অলপ সাৱধানে থাকিব লাগিব অলপ নহয় বহু পৰিমাণে সাৱধানে থাকিব কিবা খবৰ পাইছা নেকি তাত মই ক'ত খবৰ পাম কি খবৰ পাম কথা নকবি তই বুঝিছা দোষ্টি এইকাৰণে মই মোৰ নিজৰ ছোৱালীজনীৰ লগত সম্পৰ্ক কৰিবলগীয়া হ'ল তাই ঘৰলৈ আহি তাইৰ মুখখন ফুলা লুচি হেন দেখে সেইটো দেখি তাই আমনি পায় কাৰণে তাই নহা হ'ল অ' মাই গুড কেৰপা ও তইতো এটা আতংকত আছিলি বাপ্পা আৰু কৈছাই না খোলা হোৱাৰ পিছত তোৰ ভয়টো মানে আতংকটো বহু পৰিমাণে কমা যেন লাগিছে মই আহিছো না বেটাৰ হাৱা আহিছি হয় হয় কথাটো ময়ো লক্ষ্য কৰিছোঁ পিছে এটা কথা দেই তহঁতে কি নিজকে চেফ বুলি ভাব নেকি অলপ সাৱধানে থাকিব লাগিব অলপ নহয় বহু পৰিমাণে সাৱধানে থাকিব কিবা খবৰ পাইছা নাকি তাত মই ক'ত খবৰ পাম কি খবৰ পাম সাৱধানে থাকিবা কলিজি তই যদি মিছা কোৱা নাই অপহৰণকাৰীয়ে তোক এৰিটো দিয়া নাই ওলাইহে আহিছ
মিছা কিয়া কমে, মই পলেই আহিছো। ও পাঁচ ঘণ্টামান সময় জংঘলৰ মাজে মাজে দাউৰি আছিলো। হাইৰোড পোৱাৰ পিছত এক কিলোমিটাৰমান খোজ কাঢ়িছো, তাৰপিছত তো এখন ধাবা পালো। ও ধাবাত ৰখি থকা আলু ট্ৰাক এখনত উঠি পেলাই আহিছো ভাই। ও ভগৱান, ক'ত কিনকে যে এই ঘৰ পালো মই, মই জানো আৰু ভগৱান জানে ভাই। আহিছ ভালে লাগিছে, কথা হ'ল আনন্দত আত্মহাৰা হৈ মনত থকা শংকাখন আঁতৰাব নালাগে। সিহঁতৰ লগত থকা শত্ৰুতা পাহৰি নাযাবি। মানে মই ক'ব খুজিছোঁ, দুয়ো অলপ সাৱধানে থকাটো ভাল। বাৰু বহ। ভাড়াটো কিয় নামিলি আইফল? বহু কষ্ট হ'ব দিয়ক, কম দূৰ। অ' ভাড়াও কম দিয়া নাছিল দে। ভাড়া দিছিল, হ'লে কি হ'ব, ৰিক্সাখনৰ কণ্ডিশ্যন বেয়া, দৌ বুঢ়া বুঢ়ি কম মাদা, দৌকে বহে লৈ সিখন ৰিক্সাই দি 7 কিলোমিটাৰ টানি নিয়া, কম কথা নহ'ব দিয়ক। এই ডেকা কালত নাংমান কষ্ট নকৰিলি, পইচা কামাবি কটাই ভাল। এনে গেলো হৈ ৰ'ব, কথা হ'ল ৰোজা ৰখা মানুহ দেহা দুৰ্বল, তাতে ঘূৰি আহোঁতে ইফতাৰৰ সময় পাৰ হৈ যাব, ইফালে খেলি ৰখি থাকিব। হাতে পাছে ভাবি ভাড়াটো নাগলো দিয়ক। আও মোৰ কপ্পা, অ তই ৰজা ৰখা কথাটো মই পাইছিলো, ৰাখছো দিয়ক, নহ'লে এনে লাম্বা ভাড়া মই এৰি দিওঁ। হয় যাবি, এটা কাম কৰিব লাগিব আই, আগদিন তোৰ লগত ময়ো ৰজা ৰাখিম দি আই। ৰাখব, অ ৰাতি তহঁততে থাকিম, খাম, দিনটো ৰজা ৰাখিম আৰু সন্ধ্যাবেলা ইফতাৰ কৰিম। আই ৰ ৰ ৰ, এই খিলি মাইটো ৰজা ৰাখছি নে নাই আই? ৰাখছে দিয়ক। আমাৰ আহি আছো ৰ। ক'ত যাই? অ' ৰজা ৰখা কথা, তহঁতৰ মই একেদিনত বহুত খালোঁ, কিবা অলপ ফল ফকাল লৈ আহোঁ ৰ। নালগে দিয়ক হে খুৰা, তোক গেলি নানো আই ফল। আব্বা বুলি আপিটোই মোক মাতি মাতি গোটাই মায়া লগে দিছি, তোক গেলি নানিলেও তাইক গেলি তো মই কিবা এটা আনিব লাগিব। হ্যাঁ আহোঁ ৰ ফল, আহি আছো। কিবা বয়া ভাবা বুলি মই নকওঁ, যা ঘৰক যা। কিন্তু কথা হ'ল বিয়াখন দেৰি কৰি লাভ নাই, যিমান সোনকালতে পাৰি দিনটো ঠিক কৰি বিয়াখন পাতি ফেলিব লাগে। মোৰ একো কথা নাই, মা দেউতা আপোনালোকে মিলি যি সিদ্ধান্ত লয় মই আছোঁ। সেইটোতো হাও, আমাৰ বুনুৰ ঘৈণীয়েকৰ ফোনে। অ মাইনা ক, ই আই দীপ্ৰা মহেৰে গৈছিল, তাৰ পাছত কি হল জানা না? হাঁহিলা যে, এনেকুৱা দেখা নাই আৰু দেই। কি এই খুৰীদৰ দৰে ফোন মিনিয়া? আপুনি কিছুমান মানুহ দেখাই নাই, বহুত এনেকুৱা মানুহ আছে যিয়ে 24 ঘণ্টাই ফোনটোৰ লগতে ব্যস্ত থাকে। কথা হ'ল খুৰীদৱে কথা পাতি ব্যস্ত থাকে, বেলেগে অনলাইন থাকি হোৱাটছএপ বা ফেচবুকত ব্যস্ত থাকে। খুৰীদৱে আকৌ কেনে আছে বুলি মেছেজ এটাও চেণ্ড কৰিব নাজানে। মহন্তদাক লগ পাইছিলোঁ, ক'লে তুমি বোলে কাইলৈ যাবাগৈ। তাকেহে ভাবিছোঁ। কিয় যোৱা? বাকীবোৰ গাৰ্জেণ্টে মানে মা দেউতাই কি কথা পাতে পাতক, মোৰ আৰু ইয়াত কি কাম? সেইটো হয়, কিন্তু কওক। কিন্তু কি? তোমাক মই বহুত মিছ কৰিম। তুমি মোক মিছ কৰিবানে? জানো, যোৱাৰ পাছতহে গম পাম। হেৰা দোস্তি, কিনো হৈছে, ভাঙি পাতিনো নোকোৱা কিয়? কিনো কোৱা দোস্তি, কথাবোৰ ক'বলৈ গ'লে বহুতেই হয়। এটা ফোন আহিল, সেই কথাটো লৈ ইমান অশান্তি কৰি থাকিলে নচলিব নহয়। ছিঙি যোৱা সূতাডাল নতুনকৈ আৰু যোৱা লগাব নালাগে, মই তাকেহে কৈ আছো। হেৰা দোস্তি, এই আচল প্ৰব্লেমটো কি হে? প্ৰব্লেম আৰু কি হ'ব, বাটৰ কচু গাত ঘঁহি লোৱাটোৱে প্ৰব্লেম। একদম কথা নকবি, কথা নকবি তই, বুঝিছা দোস্তি? এই কাৰণে মই মোৰ নিজৰ ছোৱালীজনীৰ লগত সম্পৰ্ক কৰিবলগীয়া হ'ল। তাই ঘৰলৈ আহি তাই মুখখন ফুলালুচিহেন দেখে, সেইটো দেখি তাই আমনি পায় কাৰণে তাই নহা হ'ল। অ' মাই গুড,
কি বদনাম দিয়েহে, ইমান বদনাম নিদিব। মুহূৰ্তৰ ভিতৰতে সংসাৰ মায়ে মোক ত্যাগ কৰি গুচি যাম। মোৰো নাম প্ৰেমলতাহে। তে আপুনি কি কয় বন্ধু? মই আৰু কি ডাল কম, ভোলা ডাঙৰীয়াৰ লগত মই একমত। তে চব ত্যাগ কৰি দিওঁ। কি মায়া মোহ আশা? পাগল হৈছা নেকি? মায়া মোহ আশা শেষ কৰি মানুহ জীয়াই থাকিব নোৱাৰে। সংসাৰৰ মায়া মোহৰ কথা কোৱা নাই, আপোনাৰ ওপৰত থকা মায়া মোহ এগ্লাছ চব শেষ কৰি দিম মই। সেইটো কৰা, তোমাৰ ভাল হৈ যায় মোৰ কাম্য। এন্দেলি দেখিলা দোস্তি? হৌৰা দোস্তি দেখিলা? তাইক কাজিয়া কৰাৰ মতলবটো দেখিলা? এ দেখিলোঁ, চকুতটো আছে যেতিয়া দেখিলোঁ। পিছে প্ৰব্লেমটোহে নুবুজিলোঁ। মোৰ বিয়াৰ পিছত মোৰ শহুৰ শাহুৰৰ বহু কথা তুমি নাজানা। আজ লগা চেপ্টাৰবিলাক আচলতে মই তোমাক কোৱাই নাছিলোঁ। মোৰ আগৰ মিছেছৰ ফালে ভায়েক ভনীয়েক কিমান তুমি জানানে বাৰু? ৰ'বচোন, তোমাৰ সৰু সৰু ল'ৰা ছোৱালী কেইটা মানে হৌৰা ছোৱালীচোন মই চাইছিলোঁ, তিনিজন ভায়েক আৰু এজনী ছোৱালী, আৰু সেই একমাত্ৰ ছোৱালীজনী তুমি বিয়া কৰাইছা। ৰাইট, তুমি ঠিক কথা কৈছা দোস্তি। মোৰ বিয়াৰ প্ৰায় 10 বছৰমান পিছত শাহুমা ঢুকাই থাকিল। জানো, শাহুমা ঢুকোৱাৰ পাছত শহুৰ দেউতাই, মানে 60 বছৰীয়া শহুৰ দেউতাই 28 বছৰীয়া ছোৱালী এজনী বিয়া কৰালে। হৰি বিষ্ণু, হৰা হয়তোহে জনা নাছিলোঁ। হিন্দু বেংগলী পৰিয়ালৰ ছোৱালীহে এজনী ছোৱালী জন্ম হোৱাৰ পাছত, মানে 10 বছৰমান পিছত শহুৰ দেউতাই ঢুকাই থাকিল। সেইটো জানো, মানে তোমাৰ এই 1 বছৰমান পিছত শুনিছিলোঁ। ভালবোৰ জানো কিন্তু বেয়াবোৰহে নাজানো। আজি দুমাহমান আগতে দ্বিতীয় শাহুমাইজনী এনকেফেলাইটিছ হৈ ঢুকাই থাকিল। শহুৰৰ, মানে মোৰ 2 নম্বৰ শাহুমাই ছোৱালীজনীয়ে যোৱাকালি কান্দি কান্দি ফোন কৰিছিলে। তাইৰ বোলে কোনো ভইচ নাইকিয়া হৈছে, তাকে লৈ প্ৰচণ্ড কাজিয়া। তে আপুনি কি কয় বন্ধু? মই আৰু কি ডাল কম, ভোলা ডাঙৰীয়াৰ লগত মই একমত। তে চব ত্যাগ কৰি দিওঁ। কি মায়া মোহ আশা? পাগল হৈছা নেকি? মায়া মোহ আশা শেষ কৰি মানুহ জীয়াই থাকিব নোৱাৰে। সংসাৰৰ মায়া মোহৰ কথা কোৱা নাই, আপোনাৰ ওপৰত থকা মায়া মোহ এগ্লাছ চব শেষ কৰি দিম মই। সেইটো কৰা, তোমাৰ ভাল হৈ যায় মোৰ কাম্য। এন্দেলি বেছি নাটক কৰে। হৌৰা দোস্তি, কিবা দিহা এটা দিয়া। এৰা, ধৰ্ম সংকটে পৰি গ'লা হেই। একেবাৰে সৰু ছোৱালীহে, 20 বছৰমান হ'ব গৈছা, ডিগ্ৰী পঢ়িহে আছো। এই কথাটো কিন্তু সঁচাকৈ বৰ চিন্তা কৰিব লগা বিষয় দেই। আৰু ৰ'বচোন, এই ককায়েকতো দায়িত্ব নলয় নেকি? ই কোৱাহে, দেউতাকে বুঢ়া কালত বিয়া কৰা শুনি হাত চাপ মাৰিলে। নিজৰ জীয়েকৰ বয়সৰ ছোৱালী এজনী 60 বছৰীয়া বাপেকে বিয়া কৰালে কোন ল'ৰাই সহ্য কৰি থাকিব কোৱাচোন? আমাৰ মাজনী, সেইটোতেতো মোলে খং। ইমান দিন কেনেকৈ চলি আছে? শহুৰ দেউতা ঢুকোৱাৰ পিছত মামা ঘৰৰ চৌহদতে চালি এখন দি মাক জীয়েক আছিল আৰু। হেৰি, উপাৰ্জনৰ চ'ৰ্চ কি আছিল? শহুৰ দেউতা PWDৰ ৰ'দ মহৰি নাছিল জানো, পেঞ্চনৰ টকাৰে মাক জীয়েক চলে আৰু। এতিয়া মাক ঢুকাই যোৱাৰ পিছত শহুৰ দেউতাৰ পেঞ্চন বন্ধ, ছোৱালীৰ আকৌ কোনো ৱাৰিচ নাই। কাহিনীটো বৰ বেয়াকৈ আউল লাগিলহে দোস্তি। হৌৰা, তুমিয়েই কিবা এটা সহায় কৰা, মানে আউলডাল ভাঙি দিয়া। ৰ'বা ৰ'বা, এই তুমি এই ছোৱালীজনীৰ মুখখন দেখিছানে? মুখখন তোমাৰ সেই 3 বছৰমান হৈ থাকোঁতে এবাৰ দেখিছিলোঁ, তাৰপিছত যোৱাকালি যেতিয়া কান্দি কান্দি ফোন কৰিলে। বেয়া লাগিছে হ'বলা? বেয়াটো লাগিছে, ময়ে বোলে সেই সাশ্ৰয়। কোনে ক'লে? ছোৱালীয়ে নিজে কৈছে হে দোস্তি, কান্দি কান্দি তেনেকৈ কোৱাৰ পিছত এতিয়া মই ধৰ্ম সংকটত পৰিম নে কোৱাচোন? হেৰা, কথাটো ভালকৈ চিন্তা কৰিব লাগিব। আজি ৰাতিলৈ বুজিছা, 2টা দি লৈ কথাটো মই ডিপলি চিন্তা কৰিম বাৰু। হেৰা বলা বলা ছাৰ, ইমান বেয়াকৈ ভাবিছা কিয়? অকণমানি ছোৱালী, ছাৰে জীয়ৰী জ্ঞান কৰিব নিশ্চয়। এইজন মানুহৰ কথা মোক আৰু কি বুজাব ছাৰ, মোকোতো নিয়ম মাফিক ছোৱালী জ্ঞান কৰিব লাগিছিল, কৰিলে জানো? তুমিও পিতৃ জ্ঞান নকৰিলা, চিলিপ হৈ গ'লো নহয়। এতিয়া 18-20 বছৰীয়া খোল খালি আৰু 55 বছৰীয়া ভিনিহে চিলিপ হ'ব লাগিলে, মইচোন চিপ জৰীত ওলমিব লাগিব। বৰলাকাই আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ভিভেল চোপ অব সমঝোতা নেহি, টিভিএফ আপাচি আরটিআর, জুনিয়র হরলিক্স, টিভিএস জুপিটার, জাদা কা ফায়দা, সফোলা অ্যাক্টিভ আর গোদরেজ এক্সপার্ট অরিজিনাল।